ফেচবুক আৰু ইনষ্টাগ্ৰাম আইডি সম্পূৰ্ণৰূপে বেন হৈ গৈছিল বন্ধুসকল ভাৰতবৰ্ষত কেইমিনিটমানৰ কাৰণে কেইমিনিটমানৰ কাৰণে বেন হৈ গৈছিল তাৰ কাৰণটো কি হ'ব পাৰে জানিলেনে বন্ধুসকল এতিয়া আপোনালোকে চিন্তা এটা কৰিছোঁ প্ৰতি ঘৰে ঘৰে তিনিটা চাৰিটাকৈ মোবাইল থাকে প্ৰতি মানুহৰ লগততো আজিকালি প্ৰায় দুটা তিনিটাকৈ মোবাইল থাকে যিসকলে ফেচবুক ক্ৰিয়েটৰে হওক ইউটিউব ক্ৰিয়েটৰে হওক দুটা তিনিটাকৈ মোবাইল জেপত ৰাখে নাইবা হাতত লয় এনে আজি এনেকুৱা ধৰণৰ ঘটনা এটা সংঘটিত হৈছিলে যাৰ ফলত মানুহৰ মাইণ্ড অকণমান সময়ৰ কাৰণেও বিৰাট ডাঙৰ মানে চিন্তাৰ বিষয়বস্তু হৈ পৰিছিল বিৰাট ডাঙৰ এটা ঘটনা সংঘটিত হ'বলৈ গৈ আছিল কিয়নো পাগ্লা হৈ যাব মই কৈছোঁ মানুহ এতিয়া ফেচবুক ইনষ্টাগ্ৰাম ইউটিউবত এনেকুৱা ধৰণেৰে মানুহ বিজি থাকে ইমানেই বিজি থাকে কেনেবাকৈ যদি বন্ধ কৰি দিয়া হয় যদি এক ঘণ্টাৰ বাবে নাইবা দুই ঘণ্টাৰ কাৰণে এক দিনৰ কাৰণে নাইবা সম্পূৰ্ণৰূপে যদি বেন কৰি দিয়া হয় ফেচবুক ইনষ্টাগ্ৰাম নাইবা ইউটিউব মানুহ পাগলা হৈ যাব বুলি মই কৈছোঁ মানুহ পাগলা হৈ যাব এতিয়া চাওক মানুহে যিকোনো ক্ষেত্ৰতে যিকোনো ভাল এটা মুহূৰ্ততেই মানুহে মোবাইলটো উলিয়াই লয় ফেচবুকত আপোনাৰ ৰিলচ বনাবৰ বাবে হওক ইউটিউবত ভিডিঅ' বনাবৰ বাবে হওক নাইবা ফেচবুকত ফটো এখন তুলিবৰ বাবে হওক নাইবা ৰিলচ বনাবৰ বাবে হওক ইমানেই ব্যস্ত মানুহ এতিয়া মোবাইলটোক লৈ পেলাই কিন্তু সাধাৰণভাৱে আজি কেইমিনিটমানৰ বাবে নেতাৰ যিটো ছাৰ্ভিচ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিল তাৰ ফলত মানুহৰ চকু কপালত উঠি গৈছিল ভয় খাই গৈছিল আচলতে কি হ'ব মই বহুতো ডকুমেণ্ট ফেচবুকত মই ভৰাই থৈছিলোঁ বহুতো পুৰণা পুৰণা কিছুমান অতীতক ভাল ধৰণে ৰোমন্থন কৰিবৰ কাৰণে ভৱিষ্যতে সেইখিনি মই ফেচবুকত ভৰাই থৈছিলোঁ হঠাতে নাইকিয়া হৈ গ'ল মোৰ কি হ'ব এতিয়া কেনেকুৱা ধৰণৰ কেনেকুৱা এটা হৈ গৈছিল মানুহৰ চিন্তা চৰ্চাবোৰ মোৰো ফেচবুক এটা পেজ এটা আছে ফেচবুক প পেজটো মই যেতিয়া চাইছোঁ অন কৰিবলৈ চাই চাইছোঁ তেতিয়া মানে লগ ইন কৰিবলৈ গৈ আছে তেতিয়া পাছৱৰ্ড ইমেইল আইডি সম্পূৰ্ণৰূপে মই মনত ৰাখোঁ এটা জেগাত মই লিখিও থৈছোঁ কেনেবাকৈ পাহৰিও যাব পাৰোঁ বুলি তাৰপিছত লগ ইন কৰিছোঁ এবাৰ কৰিছোঁ নাই হোৱা দুবাৰ কৰিছোঁ নাই হোৱা দহ বাৰ পোন্ধৰবাৰ বিছ বাৰ কৰিছোঁ লগ ইন নাই হোৱা তেতিয়া অকল মই ভাবিছোঁ অকল মোৰ ক্ষেত্ৰতে হৈছে নেকি তাৰপাছত মই মোৰ ৱাইফৰ মোবাইলটো এবাৰ চেক কৰি চাইছোঁ অকল মোৰ যদি হৈছে তেতিয়াহ'লে মই ভাবিছোঁ মোৰ চেনেলটো উৰি গ'ল কিবা এটা কাৰণত হয়তো তাৰপাছত কিয়নো মই সেইটো কথা মই কেলৈ ভাবি লৈছিলোঁ মোৰ চেনেলটো উৰি গ'ল বুলি মই কেলেই কৈছিলোঁ কাৰণ আজিকালি এনেকুৱা কিছুমান এপছ আছে মই দুটামান এপছ ডাউনলোড কৰিছিলোঁ তাৰ আগতে তাৰমানে ফেচবুকটো অন কৰাৰ আগমুহূৰ্ততে মই দুটা এপছ ডাউনলোড কৰিছিলোঁ মই ভাবিছিলোঁ এইটো এটা হয়তো ফেক এপ আছিলে যিটো এপ মই ডাউনলোড কৰাৰ লগে লগে মোৰ ভিতৰৰ গোটেইখিনি বস্তু লৈ গুচি গ'ল তাৰপাছত ইউটিউবটো চেক কৰি চাইছোঁ নাই ইউটিউব ঠিকে আছে তাৰপিছত ফেচবুকটো তাৰপাছত ফেচবুকটো অন কৰিব পৰা নাই তাৰপিছত ৱাইফৰ মোবাইলটো যেতিয়া মই অন কৰিছোঁ ফেচবুকটো ফেচবুক অন কৰি দিয়াৰ লগে লগে মই মই কনফাৰ্ম হৈ গ'লোঁ যে নিশ্চয় ফেচবুকত কিবা এটা নহয় কিবা এটা ঘটনা সংঘটিত হৈছে গতিকে বহুত দেৰি বহুত দেৰি চিন্তা চৰ্চা কৰি থকাৰ পাছত হঠাতে ফেচবুকৰ আপোনাৰ ইউটিউবত এটা নিউজ আহিল যে সমগ্ৰ ভাৰতবৰ্ষত ফেচবুকৰ সেৱা বন্ধ কৰা হৈছে সম্পূৰ্ণৰূপে মিটাৰ চাৰ্ভিচ বন্ধ কৰি দিয়া হৈছে তেতিয়াই মই চিন্তা কৰিছোঁ অকল মোৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰে হৈছে পাগল যদি হওঁ অকল মই নহয় সমগ্ৰ ভাৰতবৰ্ষ কি বুলি কয় ভাৰতবৰ্ষৰ মানুহেই হ'ব তাৰপাছত তাৰ মূল কাৰণটো কি হ'ব পাৰে বন্ধুসকল এতিয়ালৈকে উদঘাটন কৰিব পৰা নাই হয়তো ৰিফ্ৰেছ কৰিব পাৰে ন যিকোনো কম্পিউটাৰতে আমি কিবা এটা যদি কাম কৰি থাকোঁ আপোনাৰ মাউছটো লৈ পেলাই ৰিফ্ৰেছ যেনেকৈ কৰা হয় মোবাইলতো আমি যেনেকৈ ৰিফ্ৰেছ কৰোঁ ক্লিনিং কৰোঁ ঠিক তেনেকুৱা ধৰণে ফেচবুকেও হয়তো তেনেকুৱা এটা পদক্ষেপ হাতত লৈছে কেইমিনমানৰ সময় হয়তো লৈছিলে সম্পূৰ্ণ ৰিফ্ৰেছ কৰিবৰ কাৰণে হয়তো তেনেকুৱাও হ'ব পাৰে কিন্তু আচল কি তথ্য সেইটো এতিয়ালৈকে গম পোৱা অহা নাই হয়তো কাইলৈ ৰাতিপুৱালৈকে তাৰ ৰিজাল্টটো আহি যাব পাৰে নাইবা পৰহিলৈ আহি যাব পাৰে নাইবা আজিয়ে দুই তিনি মিনিটমানৰ পাছতো আহি যাব পাৰে